নমস্কাৰ বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি ৰাজ্যসভা নিৰ্বাচনৰ ৰিপুণ বৰাৰ মনোনয়ন দাখিল এই মুহূৰ্তত পোনপটীয়া কৈ যাম বিৰোধী ৰুমৈ হতিয়া পাৰ্টিৰ ৰিপুণ বৰা এই মুহূৰ্তত যেতিয়া 11 বাজিছে 11 বজাত এনে ৰাজ্যসভা নিৰ্বাচনৰ বাবে ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰাৰ কিছু মুহূৰ্ত কেমেৰাত বন্দী হৈছে আমি ইয়া দেখুৱাই গৈছো আৰু ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু লগতে যেতিয়া আমি কৈ গৈছো যে বিধায়কসকলক লগত লৈ গৈছে আৰু কালি এক গুৰুত্বপূৰ্ণ সভা এক বৈঠক তেওঁলোকৰ অনুষ্ঠিত কৰিছিল আৰু সেই বৈঠক অনুষ্ঠিত হোৱাৰ পিছতে অখিল গগৈক দেখিবলৈ পোৱা গৈছে অখিল গগৈকো দেখিবলৈ পোৱা গৈছে কাৰণ অখিল গগৈ কৈছিল যে কংগ্ৰেছ কি বস্তু মই বুজি নাপাওঁ কিন্তু কংগ্ৰেছকে ভোট দিম অৰ্থাৎ ৰিপুণ বৰাকে ভোট দিম আৰু এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ ৰিপুণ বৰাই ইয়াৰ নমিনেশ্যন ইয়াৰ মনোনয়ন দাখিল কৰিছে আৰু সংগ দিয়া দেখিবলৈ পোৱা গৈছে তাত যিসকল কংগ্ৰেছৰ বিধায়ক তেওঁলোকে সংগ দিছে আৰু এই মুহূৰ্তত আমি অখিল গগৈক দেখুৱাইছোঁ বিধায়ক অখিল গগৈ তাত আছে পুনৰ কৈছোঁ অখিল গগৈ যিহেতু কৈছিলে যে কংগ্ৰেছক বুজা টান কিন্তু তথাপিতো আৰু সেই কথা অখিল গগৈ সেই মুহূৰ্তত কৈছিল যেতিয়া শশীকান্ত দাসক সাক্ষাৎ কৰিবৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছিল সেই সময়ছোৱাত কৈছিল বিৰোধী 43 জন বিধায়ক ৰিপুণ বৰাৰ পক্ষত আছে বুলি ইতিমধ্যে ৰিপুণ বৰাই দাবী কৰিছে 43 গৰাকীকে লগত লৈ তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব এই কথাটো পূৰ্বতে উল্লেখ কৰিছিল আৰু এই মুহূৰ্তত মনোনয়ন পত্ৰ দাখিল কৰা হৈছে ভূপেন বৰা আছে অখিল গগৈ আছে আৰু তাৰোপৰি পুনৰ এবাৰ কৈছোঁ আৰু বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী হৈছে ৰিপুণ বৰা আনহাতে ইতিমধ্যে আমি কৈছোঁৱেই যে যিহেতু কিছু এক অংকত হয়তো খেলি মেলি লগাৰো সম্ভাৱনা এটা আছে বুলি এক প্ৰকাৰ ক'ব পাৰি কিন্তু যি কি নহওক অতি আকৰ্ষণীয় হৈ পৰিছে ৰাজ্যসভা নিৰ্বাচন গতিকে ৰাজ্যসভা নিৰ্বাচন বাবে অর্থাৎ 31 মার্চলৈকে আমি অপেক্ষা করব লাগবে এই মুহূর্তে ৰিপুণ বৰাৰ মনোনয়ন দাখিল এই মুহূর্তে কেমেৰাত বন্দী হৈছে দৃশ্য আৰু আনহাতে পবিত্ৰ মাৰ্ঘেৰিটা যেহেতু তেওঁ 12 বজাত মনোনয়ন পত্ৰ দাখিল কৰিব আৰু এই মুহূর্তে এয়া বিৰোধীৰ মহিতা পাৰ্টি ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰিছে জাকিৰ হোসেন সিকদাৰ আছে ৰকিবুদ্দিন আহমেদ আছে টিভি স্ক্ৰীণত দেখিবলৈ পোৱা গৈছে আৰু দেৱব্ৰত শইকীয়া অখিল গগৈক দেখিবলৈ পোৱা গৈছে পুনৰ কৈছোঁ ভূপেন বৰা আৰু যিহেতু এই কথা পূৰ্বতে কৈছিল যে 43 জন বিধায়ক ৰিপুণ বৰাৰ পক্ষত থাকিব গতিকে 43 জন বিধায়কক লৈ এয়া মনোনয়ন পত্ৰ দাখিল কৰা হৈছে মহিতা পাৰ্টী বিৰোধী 12 বজাৰলৈকে বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটা আৰু ইউ পি পি এলৰ ৰণগোৰা নাৰ্জাৰীও মনোনয়ন পত্ৰ দাখিল কৰিব সেয়া 12 বজাত দাখিল কৰিব কিন্তু এতিয়া এই মুহূৰ্তত এয়া ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰিছে মনোনয়ন পত্ৰ দাখিলৰ মুহূৰ্ত কেমেৰাত বন্দী হৈছে আমি পুনৰবাৰ দেখুৱাইছোঁ ক'ৰবাত আউল লাগিব পাৰে নেকি সেই প্ৰশ্ন বাৰে বাৰে বাৰম্বাৰ উত্থাপন হৈছে গতিকে তেনেধৰণৰ প্ৰশ্নৰ উত্তৰ বিচাৰিবৰ বাবে যিহেতু অপেক্ষা কৰিব লাগিব নিৰ্বাচনৰ দিনটোলৈ আৰু ফলাফলৰ দিনটোলৈ এই মুহূৰ্তত আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে দ্বিতীয়খন আসনক লৈ শাসক বিৰোধীৰ মাজত যুঁজ এতিয়া অব্যাহত আছে আৰু সেই যুঁজত দেখিবলৈ পোৱা গৈছে যে কালিৰ দিনটোতে শশীকান্ত দাসৰ বাসগৃহত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ পিছতে বিৰোধীৰ নিদ্ৰাহৰণ হৈছিল তেনেধৰণৰ এক যিহেতু দেখিবলৈ এক পৰিৱেশ দেখিবলৈ তাত পোৱা গৈছিল আৰু সন্ধিয়াৰ ভাগলৈ এক বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল আৰু তাৰ পিছতে ৰিপুণ বৰাই দাবী কৰিছিল যে 43 গৰাকীকৈ বিধায়ক যিহেতু তেওঁৰ পক্ষত আছে গতিকে তেওঁ জয়ী হ'ব কংগ্ৰেছৰ মুখ্যমন্ত্ৰীয়ে এইফালে দাবী কৰিছিল যে শশীকান্ত দাসে ভোট দিব বিজেপিক আৰু আজিৰ দিনটোত এই প্ৰসংগটো লৈয়ে বিধানসভাত এক হুলস্থূলীয়া পৰিৱেশ দেখিবলৈ পোৱা গ'ল য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে উত্তৰো দিছে যে কিয় যাব নোৱাৰিব বিৰোধী হ'ল বুলিয়ে বিধায়কগৰাকী ঘৰত যাব নোৱাৰিব নেকি বা সমষ্টিৰ উন্নয়নৰ কথা থাকিব পাৰে এনেধৰণে তেওঁ যিহেতু উত্তৰ দিছে আৰু পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে 12:30 বজাত বিজেপিৰ 2 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু এই মুহূৰ্তত 11 বজাত যিহেতু ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিলৰ কথা আমি পূৰ্বতেও কৈছোঁ আৰু 11 বজাৰ লগে লগে মনোনয়ন পত্ৰ দাখিল কৰিছে ৰিপুণ বৰাই বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰা আৰু বিভিন্ন অংকৰ কথা এতিয়া আহি পৰিছে বিভিন্ন বিশেষকৈ এই 43ৰ অংকৰ এতিয়া চৰ্চাৰ এক বিষয় হৈ পৰিছে আৰু যাৰ ফলত অতি আকৰ্ষণীয় হৈ পৰিছে ৰাজ্যসভাৰ নিৰ্বাচন কিন্তু অপেক্ষা 31 মাৰ্চলৈ আৰু তাৰপিছতে ফলাফল গতিকে সেই এই কথাবোৰ ইতিমধ্যে যিহেতু প্ৰাসংগিক হৈ পৰিছে ৰাজ্যসভা নিৰ্বাচন বুলি ক'লে বহুখিনি কথাই প্ৰাসংগিক হৈ পৰে এয়া পোনপটীয়া সম্প্ৰচাৰ ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল কৰিছে ৰিপুণ বৰাই বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰা আৰু ৰাজ্যসভা নিৰ্বাচনৰ দ্বিতীয়খন আসনক লৈ শাসক বিৰোধীৰ মাজত যি যুঁজ সেই যুঁজ আজিৰ দিনটোতো অব্যাহত আছে আমি বিধানসভাৰ সংবিধানসভাৰ মজিয়াৰ পৰা আমি দেখুৱাই গৈছিলোঁ পোনপটীয়াকৈ যে তাতো সেই একেই যুঁজ আজিৰ দিনটোতো দেখিবলৈ পোৱা গৈছিল আৰু শশীকান্ত দাসক বিশেষকৈ যিহেতু থকা সৰকা কৰিছে নিজ দলৰে বিধায়কসকলে থকা সৰকা কৰিছে বুলি ক'লেও ভুল কোৱা নহ'ব তাৰ উত্তৰো কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে দিছে
কিন্তু সেয়া সময় কব সময়ত কি হব সময়ত কি হব সেয়া সময়েহে কব কিন্তু বিরোধী 43 জন বিধায়ক ৰিপুণ বৰাৰ পক্ষতে আছে সেই কথা ইতিমধ্যে দাবী কৰা হৈছে আৰু আনহাতে যিহেতু যথেষ্ট আত্মবিশ্বাসী এফালে যদি দেখিবলৈ পোৱা যায় যে ৰিপুণ বৰাও যথেষ্ট যেনেধৰণে আত্মবিশ্বাসী বা তেওঁৰ দল যিহেতু আত্মবিশ্বাসী ঠিক তেনেধৰণে বিজেপি বা সাহসীয় পক্ষতো দেখিবলৈ পোৱা গৈছে যে প্ৰাৰ্থীতকৈ দল যথেষ্ট আত্মবিশ্বাসী গতিকে তেনেধৰণৰ আত্মবিশ্বাসৰ এক ৰূপ দিয়াৰ চেষ্টা যিহেতু অব্যাহত আছে সময় আছে কিছুদিন সময় আছে গতিকে এই সময়খিনিৰ ভিতৰত এই সময়খিনি কেনেধৰণে ব্যৱহাৰ কৰিব সেয়া নিশ্চিতভাৱে লক্ষণীয় হ'ব অনাগত দিনসমূহত গতিকে পুনৰ এবাৰ ক'ব বিচাৰিম যে এক অতি আকৰ্ষণীয় এতিয়া ৰাজ্যসভা নিৰ্বাচন অতি আকৰ্ষণীয় হৈ পৰিছে কেনেকুৱা ধৰণৰ পলিটিক্স হ'ব সেয়াও সময়ত দেখিবলৈ পোৱা যাব গতিকে সময়লৈ অপেক্ষা মাত্ৰ সময়ত সকলো পৰিষ্কাৰ হ'ব আৰু এই মুহূৰ্তত আমি এই দৃশ্য দেখুৱাই গৈছোঁ ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰিছে ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰাৰ মুহূৰ্ত য'ত শংক দিছে বিধায়কসকলে শংক দিছে তাত দেখিবলৈ পোৱা গৈছে ভূপেন বৰা উপস্থিত আছে আনফালে দেখিবলৈ পোৱা গৈছে দেৱব্ৰত শইকীয়াও উপস্থিত আছে আৰু শিৱসাগৰৰ বিধায়ক অখিল গগৈ উপস্থিত আছে তেওঁ পূৰ্বতেও কৈছিল যে তেওঁ ভোট ৰিপুণ বৰাকেই দিব গতিকে তেওঁ উপস্থিত আছে তেওঁ সংগ দিছে আৰু তেওঁ সমালোচনাও কৰিছে তেওঁ কংগ্ৰেছক সমালোচনাও কৰিছে কালিৰ দিনটোত তেওঁ যথেষ্ট সমালোচনা কৰিছে যে কংগ্ৰেছ কি বা AIDF কি মই বুজি নাপাওঁ বা মই ধৰিবই নোৱাৰোঁ কিন্তু ভোট মই ৰিপুণ বৰাকে দিম who swear in the name of God, solemnly affirm that I will bear true faith and allegiance to the Constitution of India as by law established and that will uphold the sovereignty and integrity of India. আমি দেখুৱাম যে 12:30 বজাত যিহেতু আন দুয়োগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব বিজেপিৰ গতিকে UPPLৰ সেয়া আমি দেখুৱাই যাম পোনপটীয়াকৈ আৰু এই মুহূৰ্তত আমি এয়া দেখুৱাইছোঁ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থীগৰাকীয়ে অৰ্থাৎ ৰিপুণ বৰাই মনোনয়ন পত্ৰ দাখিল কৰাৰ মুহূৰ্ত কিছু মুহূৰ্ত আনুষ্ঠানিকতা যিখিনি থাকে সেইখিনি কৰি তোলা হৈছে চাৰে 12:30 বজাত একেলগে মুখ্যমন্ত্ৰীৰ উপস্থিতিত মনোনয়ন দাখিল কৰিব UPPL আৰু বিজেপি প্ৰাৰ্থীয়ে 31 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন আৰু আমি পুনৰ এবাৰ ক'ব বিচাৰিম যে ৰাজ্যসভা নিৰ্বাচন যথেষ্ট আকৰ্ষণীয় হৈ পৰিছে আৰু এইবুলি পুনৰ এবাৰ যিহেতু ঘূৰাৰ প্ৰসংগও আহি পৰিছে গতিকে এনেধৰণৰ মুখ চুপতি দেখিবলৈ পোৱা যাব আক্ৰমণ প্ৰত্যাক্ৰমণো দেখিবলৈ পোৱা যাব কিন্তু যি হ'ব সেয়া সময়ত দেখিবলৈ পোৱা যাব যি কি নহওক অংকৰ খেলিমেলি বা এক অংকৰ গুণাগথা এই সকলোবোৰ পৰিষ্কাৰ হৈ পৰিব কিন্তু এতিয়া এই মুহূৰ্তত আমি যি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই গৈছোঁ আৰু ইয়াত দেখিবলৈ পোৱা গৈছে পুনৰ এবাৰ এই ৰিপুণ বৰা পক্ষত যিহেতু 43 গৰাকী বিধায়ক থাকিব এই দাবী তেওঁৰ আৰু তাত দেখিবলৈও পোৱা গৈছে যে বিধায়কসকলক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু যিখিনি আনুষ্ঠানিকতা আছে সেয়া ইতিমধ্যে সম্পূৰ্ণ কৰি থকা হৈছে শৰ্মান আলীক দেখিবলৈ পোৱা গৈছে শৰ্মান আলী উপস্থিত আছে আৰু কালিৰ দিনটোতো শৰ্মান আলীয়ে কৈছিলে যে মই যিহেতু কংগ্ৰেছৰ বা ৰিপুণ বৰাকেই মই যিহেতু ভোট দিম ৰিপুণ বৰাৰ পক্ষতে আছোঁ বুলি শৰ্মান আলীয়ে কৈছে গতিকে শৰ্মান আলী উপস্থিত হৈছে দলৰ বিষম বা দলীয় যিখিনি কথা আছিল যে যেনেধৰণৰ সন্তুষ্টি আত্মসন্তুষ্টি বা অসন্তুষ্টি বহুখিনি প্ৰসংগ সেই সময়ছোৱাত উত্থাপন হৈছিল অতি ঘনিষ্ঠতাৰে দেখিবলৈ পোৱা গৈছে এয়া মানে
পাছৰ ফালে বিধায়ক আছিল আগবাঢ়িছে, কিন্তু এই মুহূৰ্তত যদি এটা দৃষ্টিগোচৰ হোৱা বিষয় হৈছে যে ভূপেন বৰা হয় তেওঁ আছে, তেওঁ তাত বহি আছে, সময়মতে হয়তো শ্যামন আলী উপস্থিত হৈছে। দেৱব্ৰত শইকীয়া, ভূপেন বৰা আছে, অখিল গগৈ আছে, মনোৰঞ্জন তালুকদাৰ আছে, আৰু শিৱামণি বৰা আছে। কিছু পলমকৈ হ'লেও শ্যামন আলী আহি উপস্থিত হৈছে। বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী ৰিপুণ বৰা, 43 বিধায়ক ৰূপৰ পক্ষত আছে। আনহাতে শশীকান্ত দাসৰ প্ৰসংগ এতিয়া তাত নাই, বা শশীকান্ত দাসক লৈ যিহেতু শশীকান্ত দাসক ইতিমধ্যে কথাৰে যথেষ্ট থকা হৰকা কৰা হৈছে। কালিৰ দিনটোত যিহেতু মুখ্যমন্ত্ৰীগৰাকী শশীকান্ত দাসৰ প্ৰসংগত উপস্থিত হৈছিল, মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন ধৰণে উত্তৰ দিছে এই ক্ষেত্ৰত, যে এগৰাকী মুখ্যমন্ত্ৰী যাব পাৰে, শাসকীয় হওক বা বিৰোধীয় হওক, সকলোলৈ যাব পাৰে, সমষ্টিৰ কথা পাতিব পাৰে। ইমানত এখন ছবি আমি দেখুৱাইছোঁ, এয়া মনোনয়ন পত্ৰ দাখিলৰ মুহূৰ্ত, যি সময়ছোৱাত যিহেতু তেওঁ উমৈহতীয়া প্ৰাৰ্থী, গতিকে আগবাঢ়ি অহা দেখিবলৈ পোৱা গৈছে IDFৰ বিধায়কসকলক। ঠিক তেনেধৰণে ৰাইজৰ দলৰ বিধায়ক অখিল গগৈ যিহেতু তাত উপস্থিত আছে, তেওঁ আগবাঢ়ি আহি মনোনয়ন পত্ৰ দাখিলৰ ক্ষেত্ৰত এই মুহূৰ্তত হাতত হাত ধৰি মনোনয়ন পত্ৰ দাখিল কৰিছে। সোণালী আগবাঢ়িছে, ভূপেন বৰাৰ ওচৰলৈ গৈছে, কথা পাতিছে। হয়তো যি হৈছিল সেয়া সকলো তেওঁলোকে পাহৰি যাব বিচাৰিছে ৰাজ্যসভা নিৰ্বাচনৰ পূৰ্বে। আৰু এতিয়া অপেক্ষা 12:30 বজালৈ, 12:30 বজাত যিহেতু মনোনয়ন পত্ৰ দাখিল কৰিব মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতিত, 12:30 বজাত বিজেপিৰ প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটাই মনোনয়ন পত্ৰ দাখিল কৰিব। তেওঁক সংগ দিব কোনে সেয়াও আমি দেখুৱাই যাম, কিন্তু উপস্থিত থাকিব মুখ্যমন্ত্ৰীগৰাকী। UPPLৰ ৰণগোৰা নাৰ্জাৰীও মনোনয়ন পত্ৰ দাখিল কৰিব 12:30 বজাত। প্ৰতিক্ৰিয়া কি হ'ব পাৰে সেয়া আমাৰ সাংবাদিকে গ্ৰহণ কৰিব, সংগ্ৰহ কৰিব কিছু সময়ৰ পাছতে। ৰিপুণ বৰাৰ প্ৰতিক্ৰিয়া থাকিব, তেওঁ কি ক'ব বিচাৰিব, লগতে যিহেতু ভূপেন বৰা তাত উপস্থিত আছে, আনহাতে যিহেতু তেওঁ এগৰাকী উমৈহতীয়া প্ৰাৰ্থী, গতিকে IDFৰ তৰফৰ পৰাই হওক প্ৰতিক্ৰিয়া বা ৰাজ্যৰ দলৰ বিধায়কগৰাকীৰ প্ৰতিক্ৰিয়া থাকিব। এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে এয়া মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু সকলোৰে মুখত হাঁহি দেখিবলৈ পোৱা গৈছে, সকলো মুখত সেই যি ধৰণৰ এক সংঘাত থাকে বা দলীয় সংঘাত থাকিব পাৰে, সন্তুষ্টি অসন্তুষ্টিৰ কথা থাকিব পাৰে, সেইসমূহ আজিৰ দিনটোত দেখিবলৈ পোৱা হোৱা নাই। আৰু আজি সকলোৱে সংগ দিছে ৰিপুণ বৰা, আগবাঢ়ি আহিছে সকলো, আৰু এনেধৰণে মনোনয়ন পত্ৰ দাখিল কৰিছে, সম্পূৰ্ণ হৈছে। মনোনয়ন পত্ৰ দাখিলৰ যিখিনি আনুষ্ঠানিকতা আছে সেয়া সম্পূৰ্ণ হৈছে আৰু 11:00 বজাৰলৈকে মনোনয়ন পত্ৰ দাখিল কৰিছে। এতিয়া কিছু সময় বাগৰিছে, যিহেতু 15 মিনিট সময় বাগৰিছে, তাৰ পৰৱৰ্তী সময়ত কিছু তেওঁলোকে কথা বতৰা বা আলোচনা মিলিত। ৰাইজৰ দলৰ CPM দুজন হ'ব লাগিব, আমাৰ কোনো আপত্তি নাই। হয়
কিছু আনুষ্ঠানিকতা এতিয়াও সম্পূৰ্ণ হৈ আছে, গতিকে সেইখিনি আলোচনাত মিলিত হৈ তেওঁলোকে হয়তো কাৰ্যকৰী কৰিব আৰু কিছু সময় পাছতে। কিন্তু আমি পুনৰবাৰ কৈছোঁ, ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে ৰিপুণ বৰাই। স্বাগতম বিৰতিৰ পাছত আৰু এই মুহূৰ্তত আমি পুনৰবাৰ পোনপটীয়া সম্প্ৰচাৰলৈ যাব বিচাৰিছোঁ, কাৰণ ৰিপুণ বৰাই ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰি আছে আৰু এই মুহূৰ্তখিনি আমি যিহেতু পোনপটীয়াকৈ আপোনালোকক দেখুৱাই গৈছোঁ, 11 বজাৰ লগে লগে মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু সংগ দিছে সভাপতি ভূপেন বৰাই, সংগ দিছে লগতে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আছে, ৰাইজৰ দলৰ অখিল গগৈ আছে বিধায়ক, ঠিক তেনেধৰণে AIUDFৰ লগতে CPIMৰ বিধায়কসকলো তাত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত যিখিনি আনুষ্ঠানিকতা আছে সেয়া সম্পূৰ্ণ কৰি আছে। গতিকে আৰু কিছু সময় আৰু তাৰপিছতে 12:30 বজাত UPPLৰ অনগৰা নাৰ্জাৰীয়ে মনোনয়ন দিব আৰু বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটাই দিব। 31 মাৰ্চত যিহেতু ৰাজ্যসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু পুনৰবাৰ এইখিনিতে ক'ব বিচাৰিম যে অতি আকৰ্ষণীয় হৈ পৰিছে এতিয়া ৰাজ্যসভা নিৰ্বাচন, অংকৰ আউল বা অংকৰ খেলিমেলি বা যি অংক প্ৰকৃততে সেয়া সকলোবোৰ জানিব পৰা যাব। 31 মাৰ্চৰ বাবে অপেক্ষা কৰিব লাগিব, কিন্তু এই মুহূৰ্তত অতি চৰ্চাৰ বিষয় হৈ পৰিছে, বিষয় কেইবাটাও আছে আৰু ৰাজনীতি সম্পৰ্কীয় যিহেতু বিষয়, ৰাজনীতি বুলি ক'লে যিকোনো কথাই সম্ভৱ হৈ পৰে, গতিকে এই সকলো চৰ্চা আমি একাষৰীয়া কৰি ৰাখি এই মুহূৰ্তত আমি মনোনয়ন পত্ৰ দাখিলৰ মুহূৰ্তসমূহ দেখুৱাব বিচাৰিম আৰু ইয়াক আমি পুনৰ এবাৰ দেখুৱাম। ৰিপুণ বৰাই মনোনয়ন দাখিল কৰি আছে আৰু তাৰপিছতে কিছু সময় পিছত অৰ্থাৎ 12:30 বজাত বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটা আৰু UPPLৰ অনগৰা নাৰ্জাৰীয়ে মনোনয়ন পত্ৰ দাখিল কৰিব, মুখ্যমন্ত্ৰী উপস্থিত হ'ব, সেইখিনি সময়তে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব। ৰাজ্যসভা নিৰ্বাচনলৈ মাজত মাথো আৰু কেইটামান দিনহে আছে। দ্বিধাবোধ নাই, দুটা ছিট মিত্ৰ দলে জিকিব এটা নিশ্চিতভাৱে আমি জিকিম, এই অংকটো আমাৰ হাতত আছে বুলি মই গম পাওঁ। অংকটো কি? অংকটো জিকাৰ অংক, কোনে কোনে ভোট দিব আপোনালোকৰ? জিকাৰ অংক আছে, বিৰোধী কোনে কোনে ভোট দিব? দুটা ছিট পাবৰ কাৰণে যিটো অংক আমাৰ তাত লাগে সেইখিনি অংক ইতিমধ্যে আমাৰ হাতত আছে। মানে যোগ বিয়োগ কৰিছে ইতিমধ্যে আপোনালোকে? ইতিমধ্যে হৈ গ'ল, যোগ বিয়োগ হৈ গ'ল। ফলাফলৰ ভিতৰত আমি আপোনালোকে গম পাব, মানে জিকিলো বুলি ধৰিছে, এটা গম পাব, জিকিলো বুলি ধৰিছে, জিকিলো বুলি মই ধৰি লৈছো। ঘোষণা বাকী আছে, 31 তাৰিখলৈকে অপেক্ষা কৰক। কোনে দিব আপোনাক? কি ক'লে? 31 তাৰিখলৈকে অপেক্ষা কৰক। ভোটটোতো নাই, আপোনালোকে পালে ফলাফল, ভোটটোতো নাই, আপোনাৰ সংখ্যাটো নাই, ফলাফলটো আমাৰ ভিতৰত আছো ৰাইজৰ কাৰণে। 31 তাৰিখে যোগাযোগ কৰিছে নেকি কংগ্ৰেছৰ ফালৰ পৰা ভোট দিবলৈ আপোনাক? নাই, এইটো মই ক'ব নোৱাৰোঁ। মই কালি এটাই কথাক মই ক'ম, দুটা ছিট জিকিবৰ কাৰণে যিটো অংকৰ প্ৰয়োজন আছে, মেজিক নাম্বাৰ প্ৰয়োজন আছে, সেইটো অলৰেডি হৈ গ'ল। এইটোতো আগতেও হৈছিলে, থ্ৰী লাইন হুপৰ মাজতে ইমান দিনে ৰাজ্যসভা ইলেকশ্যন চলি আছে, ইমান দিনে থ্ৰী লাইন হুপৰ মাজতে যিসকলে ইচ্ছা প্ৰকাশ কৰা নাই সেইসকলে ভোট দি আছে। সেইকাৰণে থ্ৰী লাইন হুপৰ মাজতেই যিসকলে একেলগে বিভক্ত শিবিৰত থাকিবলৈ ইচ্ছা কৰা নাই সেইসকলে শক্তিশালী শিবিৰত অৱস্থান। ইয়াৰে সৈতে বাতৰি পাবিতা আলোচনা, নমস্কাৰ।